नमस्कार, मैं शरत गगৈ। আপুনি চাই আছে এছ জি ৰংপুৰ ইউটিউব চেনেল। এটা ইনকিউবেটৰত আমি যদি ভাল ফলাফল পাবলৈ বিচাৰোঁ, তেতিয়াহ'লে আমি হিউমিডিটি আমি কণ্ট্ৰল কৰিব লাগিব। আৰু এই হিউমিডিটি কণ্ট্ৰল কৰিবলৈ আমি দুটা পন্থা অৱলম্বন কৰোঁ। এটা হৈছে হিউমিডিফায়াৰ আমি ব্যৱহাৰ কৰোঁ, আৰু আনটো হৈছে আমি সাধাৰণ আমি পানীৰ পাত্ৰ বহুৱা কমোৱা কৰি হিউমিডিটি আমি কণ্ট্ৰল কৰোঁ। গতিকে আজি মই ভিডিঅ'ত এই সৰু এটা হিউমিডিফায়াৰ আমি ব্যৱহাৰ কৰি কেনেকৈ আমি হিউমিডিটিটো কণ্ট্ৰল কৰিব পাৰোঁ তাৰ ওপৰতে আজি মই এই ভিডিঅ'টো কৰিলোঁ। গতিকে আপুনি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাওক, এই হিউমিডিফায়াৰৰ বিষয়ে সম্পূৰ্ণকৈ আপুনি জানিব পাৰিব আৰু কেনেকৈ ইয়াক ব্যৱহাৰ কৰিব তাকো মই এই ভিডিঅ'টোত সম্পূৰ্ণকৈ আপোনাক বুজাই দিম। গতিকে আহক আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই আল্ট্ৰাছনিক হিউমিডিফায়াৰবিলাক বিভিন্ন কালাৰত পোৱা যায়। মই এই তিনিটা মই এটা পেক হিচাপে আনিছোঁ আৰু ইয়াৰ দামটো বৰ বেছি দাম নহয়। আৰু ডাঙৰ যিবিলাক হিউমিডিফায়াৰ আছে সেইবিলাকৰ এটাৰ যিমান দাম, এটা মই তিনিটা আনিছোঁ। ইয়াৰ মূল্যবিলাক সাধাৰণতে সলনি হৈ থাকে, গতিকে মই মূল্যটো কৈ দিয়া নাই, আপুনি চাই ল'ব। আৰু এই হিউমিডিফায়াৰবিলাক সাধাৰণতে 5 ভল্ট DC চলে। ইয়াক আমি একেৰাহে 7-8 ঘণ্টা কণ্টিনিউ চলাব পাৰোঁ, আৰু কিন্তু আমি ইনকিউবেটৰ ব্যৱহাৰ কৰিলে 7-8 ঘণ্টা আমাৰ নচলে। কাৰণ ইনকিউবেটৰ ভিতৰত যদি হিউমিডিটি আমাৰ সমান হৈ যায় তেতিয়া আমাৰ এই কণ্ট্ৰলাৰে হিউমিডিফায়াৰটো বন্ধ কৰি দিয়ে। গতিকে আমি ইয়াক ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰোঁ। এতিয়া আমি বস্তুবিলাক খুলি ইয়াৰ আমি কানেকশ্যনটো কৰিম। এইটো দেখিছে বৰ ধুনীয়া মৰম লগা এটা হিউমিডিফায়াৰ। ইয়াৰ এটাই সুবিধা, এই হিউমিডিফায়াৰটো পানীত উপঙি থকাৰ বাবে আমি কম পানীটো ব্যৱহাৰ কৰিব পাৰোঁ আৰু বেছি পানীটো ব্যৱহাৰ কৰিব পাৰোঁ। আমাৰ যিবিলাক ডাঙৰ হিউমিডিফায়াৰ হয় সেইবিলাক সাধাৰণতে পানী কমি গ'লে আমাৰ হিউমিডিফায়াৰটো বেয়া হৈ যোৱাৰ চান্স থাকে। ইয়াৰ সেইটো সেই পানী কম হৈ যোৱাৰ সমস্যাটো নাথাকে। আপুনি পানী অলপ যদি সৰহকৈ ভৰাই গভীৰ কৰি আপুনি পানীটো ভৰাই থৈ দিয়ে তেতিয়াহ'লে ইয়াক বাৰে বাৰে আপুনি চাই থকাৰ প্ৰয়োজন নাই। ডাঙৰ হিউমিডিফায়াৰবিলাকৰ দৰে ইয়াৰ পানী বাহিৰতো পৰি নাযায়, সেইকাৰণে এইটো ভাল। আৰু আপুনি এইটো কানেক্টৰটো USB টাইপ, ইয়াক কানেকশ্যন কৰিবলৈ সহজ। এই হিউমিডিফায়াৰটো আমি যদি ৰানিং কৰিবলৈ হয় তেতিয়াহ'লে আমি 5 ভল্ট DC-ৰ আমাৰ যিবিলাক মোবাইল চাৰ্জাৰ সেইবিলাক আমি ব্যৱহাৰ কৰিব পাৰোঁ। আৰু সেইবিলাক মোবাইল চাৰ্জাৰ সাধাৰণতে প্ৰত্যেকৰ ঘৰতে এনেধৰণৰ এনেই থাকে, গতিকে এইবিলাকে আপোনালোকে ইউজ কৰিব। আৰু মোৰ এই তিনিটা আছে, এই তিনিটাৰ বাবে মই এই তিনিটা চাৰ্জাৰ ব্যৱহাৰ কৰিম। আৰু এইটো 5 ভল্ট DC হয়, ইয়াত আপুনি মোবাইলত চাৰ্জাৰটোত আপুনি চাব পাৰে, ইয়াত লিখা থাকে 5 ভল্ট বুলি। আৰু ইয়াৰ কানেকশ্যন আপুনি ডাইৰেক্ট মোবাইল চাৰ্জ দিওঁতে যেনেকৈ ইয়াক কানেক্ট কৰে ঠিক তেনেকৈ আপুনি ইয়াক ব্যৱহাৰ কৰিব পাৰে। ইয়াক আমি ইনকিউবেটৰত ব্যৱহাৰ কৰিলে ইনকিউবেটৰটোত হিউমিডিটি কণ্ট্ৰলাৰ থাকিব লাগিব, তেতিয়াহে আমি ইয়াক ব্যৱহাৰ কৰিব পাৰিম। আৰু যদি আপোনাৰ ইনকিউবেটৰটোত টেম্পাৰেচাৰ কণ্ট্ৰলাৰ অকল লগোৱা আছে তেতিয়াহ'লে ইয়াক আমি ব্যৱহাৰ কৰিব নোৱাৰিম। বেলেগকৈ হিউমিডিটি কণ্ট্ৰলাৰ লোৱাতকৈ টেম্পাৰেচাৰ আৰু হিউমিডিটি দুয়োটা কণ্ট্ৰল কৰিব পৰা কিছুমান কণ্ট্ৰলাৰ আছে, সেইবিলাক ব্যৱহাৰ কৰিলে বেছি ভাল হয়। এতিয়া মই এই হিউমিডিফায়াৰকেইটা পাৱাৰ চাপ্লাই দি অন কৰিম। তাৰ বাবে মই এটা পাত্ৰত পানী লৈছোঁ। বিশেষকৈ ইয়াৰ যিখিনি পানী আমি ব্যৱহাৰ কৰিম সেই পানীখিনি ফিল্টাৰ্ড পানী হ'ব লাগে, যাতে ইয়াৰ কোনো আইৰণ নাথাকে। আইৰণ থাকিলে ইয়াৰ ভিতৰত আইৰণ বহি ইয়াৰ বস্তুটো বেয়া হৈ যাব পাৰে, গতিকে ফিল্টাৰ পানী ব্যৱহাৰ কৰিব। মই ইয়াত তিনিটা হিউমিডিফায়াৰ দেখুৱাইছোঁ, যদিও 200 কণীৰ ইনকিউবেটৰ এটাত এনেধৰণৰ এটাই যথেষ্ট। গতিকে আপুনি এনেকুৱা তিনিটা যদি হয় তিনিটা ইনকিউবেটৰ আপুনি ব্যৱহাৰ কৰিব পাৰে। সাধাৰণতে এটা ইনকিউবেটৰ বনালে আমি টেম্পাৰেচাৰ আৰু হিউমিডিটি এইকেইটা কথা আগত ৰাখি আমি ইনকিউবেটৰটো বনাওঁ। আৰু দুয়োটা আমি কণ্ট্ৰল ঠিকমতে কৰিব পাৰিলে আমি তাৰ ফলাফলো আমি ভাল পাওঁ। 100-150 কণী হেচিং কৰিব পৰা ইনকিউবেটৰ এটাত এনেধৰণৰ হিউমিডিফায়াৰৰ কোনো প্ৰয়োজন নাই। সাধাৰণ পানীৰ পাত্ৰ দিলেই কুকুৰাৰ কণী আৰু কোৱেলৰ কণী এইবিলাক আমি সাধাৰণ পানী পাত্ৰ দিয়ে আমি ইয়াক ফুটাব পাৰোঁ। যদিও ঠাণ্ডাৰ দিনত অলপ অসুবিধা হয়, গতিকে এটা হিউমিডিফায়াৰ লগাই ল'লে সুবিধা হ'ব। আৰু
বিশেষক হাঁহর কণী শেষর ফালে হিউমিডিটি বহুত বেশিকৈ দরকার হয়, 75-80 এনেকৈ লাগে। সাধারণ পানি পাত্র দি আমি 75-80 এনেকৈ হিউমিডিটি আমি বঢ়াই দিব নোৱাৰো। গতিকে এনে ধরনের একটা হিউমিডিফায়ার লগাই ললে আমি যেতিয়া যিমান লাগে আমি বঢ়াই দিব পাৰো। আজির ভিডিওটো ইমানে আছিল। আপুনি যদি ভিডিওটো চাই ভাল পালে লাইক করিব, শেয়ার করিব, আর যদি নতুন কৈ মোৰ চেনেললৈ আহিছে তেতিয়া হলে সাবস্ক্রাইব করিব, লগতে বেল আইকনটো দবাই অল কৰি লব। আর এনে ধৰণৰ ইনকিউবেটৰৰ লগত ৰিলেটেড ভিডিও আপুনি যদি চাব বিচাৰে তেতিয়া হলে SG ৰংপুৰ লিখি ইউটিউবত সার্চ করব, মোৰ সকলোবিলাক ভিডিও আপুনি চাব পাৰিব। শেষত আকৌ এনে ধৰণৰ নতুন ভিডিও তাত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলোঁ। ধন্যবাদ।